বিটিএম সকলক স্বাগতম জানাইছো আৰু আজি বিজয় দশমী ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক আজি বিসৰ্জন দিয়া হ'ব আৰু বিভিন্ন ঘাটৰ প্ৰতিমা বিসৰ্জনৰ প্ৰস্তুতি চলিছে। উৎসৱৰ আনন্দৰ মায়াময় চৌদিশা দেখুৱাইছো আমি পুৱাৰ পৰা কেনেধৰণৰ পৰিৱেশ আৰু এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাব বিচাৰিছো আমি তিতাপুৰৰ পৰিৱেশ দেখুৱাব বিচাৰিছো যিহেতু বিসৰ্জনৰ প্ৰাক মুহূৰ্তত তিতাপুৰত যুৱতী মহিলাই খেলিছে পৰম্পৰাগত সেন্দুৰ খেল আৰু সেই বিষয়ে দেখুৱাব তিতাপুৰৰ সংবাদদাতা চিত্ৰকমল বেজবৰা। আমি পোনে পোনে গৈছো চিত্ৰকমলৰ ওচৰতে। চিত্ৰকমল, কেনেধৰণৰ পৰিৱেশ যিহেতু তাৰ মহিলা সকলে পৰম্পৰাগত যি সেন্দুৰ খেলা সেই সেন্দুৰ খেলাত অংশগ্ৰহণ কৰিছে। মহিলা তথা যুৱতীসকলে এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে। তিতাপুৰত ধন্যবাদ জনাইছো চিত্ৰকমল বেজবৰা। আৰু এইবাৰ আমি আপোনাক পোনে পোনে লৈ যাব বিচাৰিছো কাছমাৰী ঘাটলৈ। তাত উপস্থিত আছে আমাৰ সাংবাদিক ববিতা গগৈ। ববিতা গগৈ, আপুনি যিহেতু পুৱাৰ পৰা কাছমাৰী ঘাটত উপস্থিত আছে, কেনেধৰণৰ পৰিৱেশ যিহেতু 11 বাজি গৈছে আৰু মহানগৰীৰ যিসমূহ প্ৰতিমা সেই মূৰ্তিসমূহ তালৈকে লৈ যোৱা হৈছে, বৰ্তমানলৈকে কেইখন প্ৰতিমা তাত উটুৱাই দিয়া